নমস্কার বন্ধুসকল, আজি পুনৰবাৰ স্বাগতম জনাইছোঁ নতুন ভিডিঅ'টো। আজি মানে মেলা চাবলৈ গৈ আছোঁ, চাৰিক বস্তু অলপ সম্পূৰ্ণ ক'ত গৈ আছোঁ কি গৈ আছোঁ চালাই কিন্তু অলপ মজা আছে। সেয়া গ্লেমাৰ এইখন লৈ এইখনেই সেইখন, এতিয়া আমি ওলাই যাওঁ। সেয়া চক আমাৰ, এতিয়া আমি বৰ্তমান ওলাই গৈ আছোঁ মেলা চাবলৈ। কি ধুনীয়া মেলা, আপোনালোকক মানে নকওঁ, নিজৰ ৰ'ব নোৱাৰি। দুদিন ধৰি, তিনি চাৰিদিনমান ধৰি ধৰি চলি আছে এই মেলা, আমি গৈ আছোঁ। আৰু চাওক পামগৈ, আৰু চাওক ভিডিঅ'টোৱে চাওক কি ধুনীয়া। চাওক গাড়ী মটৰ ইয়াৰ পৰা ৰখাবলগীয়া গৈছে। মই বৰ্তমান ষ্টেণ্ডত গাড়ীখন ৰাখি লওঁগৈ, কাৰণ বাটে গোটেই থোৱাটো এটা ভাল নহয়তো, সেই গতিকে মানে ৰাস্তাত থ'বলগীয়া হৈছে। আৰু মই এখানে ষ্টেণ্ডত থওঁগৈ, আৰু ওচৰত নিজৰ ঘৰৰ মানুহ আছে বাৰু, তাত নাই থোৱা। আৰু সিহঁতে চাৰিফালে হ'ব আহি এপাক ঘূৰিব লাগিবতো, সেই গতিকে এপাকখনো চৰ্দত ধুনীয়াকৈ ৰাখি লওঁ, ষ্টেণ্ডত ৰাখি থৈ যাওঁ, থৈ পেলাই ভিতৰলৈ সোমাই যাওঁ। বলকচোন ভিডিঅ'টো এইখিনিতে কওঁ, যিসকলে নতুনকৈ আহিছে প্লিজ বন্ধু ছাবস্ক্ৰাইব কৰি দিব, আৰু যিসকলে কৰা আছিলে ধন্যবাদ থাকিল। বা সেইখিনিতে এতিয়া কওঁ চাওক, সেয়া মানুহ মানে ধৰক এতিয়া তিনিটামানতে ইমান বহুত মানুহ ভিৰ, একে সন্ধিয়াটো আৰু একে হেঁচা টেপা হৈ যায়, একে জেগাই নোহোৱা হৈ যায়। এতিয়া চাপলক তথাপি আপোনালোক দেখুৱাই আছোঁ পৰিস্থিতি কেনেকুৱা কি হয়, সেই গতিকে মানে সোনকালে আহিছোঁতো। আগতে ধৰ তেতিয়া ডেকা আছিলোঁ আমি, তেতিয়া ল'ৰা মানুহ আছিলোঁ, তেতিয়া একদম সন্ধিয়া সন্ধিয়া হওঁ, মজা লাগে আৰু চাবলৈ। কিন্তু এতিয়া বিয়া চিয়া পাতিলোঁ আৰু কি হ'ব, আৰু ফেমিলিৰ লগতে যাব লাগিব বোলে, আৰু ফূৰ্তি কৰিব নিদিয়ে কৰিব আৰু। ফাইনেলি চাওক মেলাখনত অলপ ঘূৰোঁ ফুৰোঁ, কি কি আনিব পাৰোঁ চাই লওঁ। ঘৰৰ এখন কলীয়া গোসা থান, মানে এটা এদিন ভালকৈ আহিম ভিডিঅ' দেখুৱাবলৈ। আৰু চাওক সামগ্ৰীবিলাক ওলাইছে, দেখুৱাব গৈছোঁ। আৰু চাওক ভিতৰলৈ বহুত ডাঙৰ, মানে মানুহকে কি চাব আৰু, হেঁচা ঠেফা বস্তু চাবলৈ তত নাই। এতিয়া বাৰু এতিয়া অকণমান পোহৰ হৈ আছে কাৰণে কাৰণে আহিছে মানুহ, আৰু অলপ চাব অকণমান পাঁচটামানো চাব আপোনাৰ কি হ'ব। এতিয়া চাই থাকিব, বহুত নানা ধৰণৰ বস্তু সামগ্ৰী ওলাইছে একদম। আৰু কিছু কথাটো মানে কি হ'ল আপোনালোকৰ, মানে ধৰক এইবাৰ দুবছৰ ধৰি লকডাউনৰ বা কৰোণাৰ কাৰণে হ'ব পৰা নাছিলে, এইবাৰ কিন্তু ডবলকৈ হৈছে। আৰু চাওক গানা বাজি আছে, এই চাৰ্কাছ, এখন মিনাৰ বজাৰৰ চাৰ্কাছ, আৰু আছে মদ কি কুঁৱা, সকলো ধৰণৰ আছে ইয়াত, আপোনালোক দেখুৱাব গৈ আছোঁ। চাওক মানুহ ভিৰ ভাৰ হৈছে, আৰু বহুত ধুনীয়া ধুনীয়া বস্তু আহিছে চাব, মানে ধৰক চাই আগতে বহুত চাইছিলোঁ, কিন্তু মানে ধৰক এতিয়া এয়া চাবলৈ সময় অকণমান নাই, নাটনি হৈছে, সেই গতিকে ধৰক সম্পূৰ্ণ ঘূৰি ভিডিঅ'টো আপোনালোকক দেখুৱাইছোঁ কষ্টে মষ্টে ভিৰ ভাৰ হৈ। সেয়া চাওক গানা বাজি আছেতো, সেই গানা বজাৰ কাৰণে কপিৰাইট হ'ব পাৰেতো, সেই গতিকে মানে বন্ধ, চাউণ্ডটো বন্ধ কৰি দিবলগীয়া হৈছে। কপিৰাইট লাগিলে কথাটো বেয়া হয় জানেতো আপোনালোকে। এয়া চাওক মদ কোৱা কুঁৱা, আৰু মদ কোৱা আগলৈ কি কি আছে আপোনালোকক দেখুৱাবলৈ গৈ আছোঁ। এয়া চাওক ফুচকা, এইটো মদকৈ কোৱা। সেয়া চাওক আৰু অলপ সময় ৰখক, আৰু মানুহ চাব ভিৰ ভাৰ কেনেদৰে একদম হেঁচা থেপা হ'ব। এয়া চাওক গাড়ী ঘূৰে, এয়া সৰু পোৱালী, সৰু সৰু বাচ্ছাৰ কাৰণে বহুত খেলা ধূলা আছে, আৰু সেয়া চাওক খেলি আছে মানুহসকলে। এয়া চাওক ধুনীয়া ধুনীয়া ৰঙীন মঙীন মানুহ আহিছে, এয়া মোৰ লগত মোৰ মানুহজনী আছে বোলে, আহি বহুত ভাল লাগিলে। চাৰি পাঁচদিনমান হয় আৰু সময় নাইতো, সেই গতিকে ধৰক আজি আহিছিলোঁ। আৰু লগতে চাওক এবাৰ মানুহ চাওক, আৰু অলপ সময় আৰু বাৰু বেছি ভিৰিব জেগা, মানে উৎপাত নোহোৱা হৈ যাব। এয়া এজনী, এয়া আমি অলপ দেখুৱাই দিছোঁ, এয়া চাওক খেলা ধূলা আছে, আৰু এয়া এবাৰ আমাকো দেখুৱাই দিছোঁ বেকগ্ৰাউণ্ডত চাওক। হেলমেটটো লৈ আহিছোঁ, হেলমেটটো লৈ আহিছোঁ, বৰ্তমান এতিয়া কিবা এটা খাই লওঁ, আৰু খাই লৈ পেলাই আৰু কিছুমান ঘৰৰ কাৰণে
সজাবলগীয়া বস্তু কেইটামান লৈ যাওঁ। এয়া চাওক চাওঁ চাওঁ আৰু এয়া চিকেন পকোৰা আনি দিছে, এয়া চাওক এয়া খাই বৈ এতিয়া আমি যাওঁ আৰু বজাৰ কৰিবলৈ দুজনে আমি। ঘৰৰ এতিয়া সামগ্ৰী আগতে এটা বস্তু অনা নাছিলোঁ আৰু এতিয়া লাহে লাহে ঘৰৰ বস্তু গোটাবলগীয়া হৈছে আৰু এয়া পৰিস্থিতি পৰিৱৰ্তন। চাওঁ চাওঁ চিকেন পকোৰা খালোঁ, এতিয়া মিঠাপান বনাওঁ দুজন আমাৰ কাৰণে এটা এটা বনাইছোঁ, তাৰ বাকী দুই তিনিটা ঘৰলৈ লৈ যাওঁ মাহঁতৰ কাৰণে। এয়া চাওক আৰু মিঠাই চিঠাইবিলাকো লৈ লওঁগৈ, এয়া ভিডিঅ'টো আপোনালোকক মানে জড়িত দেখুৱাওঁ। এতিয়া মিঠাই মেইন, জেলেপী ভুজিয়া মেইন বোলে। এতিয়া এতিয়া আমি ভুজিয়া আৰু জেলেপি লৈ লৈছোঁ ঘৰলৈ মিঠাই চাহ খাবলৈ। জেলেপি মেইন ন, জেলেপি আপোনালোকে ভাল পায় নাই কমেণ্ট কৰি জনাবচোন। এতিয়া আকৌ বোলে কিমান সামগ্ৰী ল'বলগীয়া আছিলে, লৈ লওঁগৈ ফুল চুল কিবা কিবি। এয়া চাওক সন্ধিয়ালৈ সন্ধিয়া হৈ আহিছেতো, সেই গতিকে চাওক আপোনাৰ নাজাৰাটো চাওকচোন এবাৰ, আৰু কি ধুনীয়া চাওক মজা। এয়া চাওক এয়া বহুত ধুনীয়া লাগিছে দেই। এইটো এতিয়া সন্ধিয়া হৈ গ'ল, এয়া চাওক মানুহ ভিৰ ভাৰটো বাঢ়ি গ'ল। এতিয়া আপুনি চাওক ভিডিঅ'টো এয়া কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু শেষলৈ চাবৰ কাৰণে ধন্যবাদ থাকিল। আৰু এয়া চাওক আন্ধাৰ হৈ গ'লতো, আপোনাক এতিয়া মই ওপৰৰ পৰা এটা ভিউ এটা দেখুৱাম আপোনালোকৰ, লাষ্টত চাব কি ধুনীয়া মজা। আপুনি এইটো চালে আৰু কি লাগে আৰু। ফাইনেলি এতিয়া মই টিকেট কাটি লৈছোঁ ওপৰত, যেতিয়া আপোনাৰ ওপৰৰ পৰা আপোনাৰ ভিউটো দেখুৱাম লোকেশ্যনটো মানে কেনেকুৱা লাগে। চাওক ভিউটো চাওক কেনেকুৱা কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন। এয়া চাওক এয়া চাওক কি ধুনীয়া খেল আৰম্ভ, নানা ধৰণৰ জন মানে ধৰ মানুহ চাওক কি মানুহ আৰু আৰু এয়া কেনে পালে কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো এইখিনিতে পৰিসমাপ্তি কৰিব ওলাইছোঁ, ধন্যবাদ থাকিল। এনেদৰে মৰমটো চেনেল দি থৈ যাব, মৰম চেনেলত দি থৈ যাব।